আৰু দৰঙেই কলাকৃষ্টিটো কেৱল দৰঙৰ কাৰণে নহয় এটা অসমৰ সম্পদ গতিকে অসমৰ সম্পদ এভাগিক যদি আমি আগবঢ়াই লৈ যাব পাৰোঁ তেনেহ'লে সামগ্ৰিকভাৱে সমগ্ৰ অসমবাসীৰ কাৰণে এটা গৌৰৱৰ বিষয় আজি এই দৰঙেই কলাকৃষ্টি উন্নয়ন সংঘই যি আয়োজন কৰিলে গ্ৰন্থ উন্মোচনী সভা এই গ্ৰন্থ উন্মোচনী সভাখনত কেৱল এখন গ্ৰন্থ নহয় যিখন গ্ৰন্থ কৰিছে এই দৰঙেই কলাকৃষ্টিকে সদৌ অসমবাসী ৰাইজক অৱগত কৰিব পৰাকৈ ইয়াৰ শিল্প ইয়াৰ শিল্পী আৰু সাধকসকলৰ বিষয়ে জনাইছে গতিকে এই গ্ৰন্থখন দৰঙী লোকশিল্পীৰ জীৱনী কোষ সম্পাদনা কৰিছে মুকুট শৰ্মাই আৰু প্ৰকাশ কৰিছে ভাষা প্ৰকাশনে মই আশা ৰাখিছোঁ এই গ্ৰন্থখনৰ প্ৰকাশনৰ যোগেদি কেৱল দৰঙৰে নহয় এই গ্ৰন্থৰ যোগেদি সমগ্ৰ অসমৰ শিল্পী সমাজ প্ৰেৰণা লাভ কৰিব আৰু মই আশা কৰিছোঁ যে এই গ্ৰন্থ আজি প্ৰথম খণ্ড হিচাপে ওলাইছে পৰৱৰ্তী খণ্ডত আৰু যিসকল ৰৈ গৈছে বা নতুন নতুন সাধকসকললৈ আহিছে তেওঁলোকে কাম কৰিব আৰু এই সংঘই এনে প্ৰচেষ্টা লোৱাৰ কাৰণে মই সংঘৰ উদ্যোক্তাবৃন্দক অতি আন্তৰিকতাৰ সৈতে ধন্যবাদ জ্ঞাপন কৰিছোঁ দৰঙী লোকশিল্পীৰ জীৱনী কোষ প্ৰকৃতাৰ্থত দৰঙৰ যিসকল লোক সংস্কৃতিৰ লগত জড়িত ব্যক্তি আছে সেইসকলৰ একাংশ মানুহৰ জীৱনৰ চমু চমু পৰিচয় সামৰি এই জীৱনী কোষৰ প্ৰথম খণ্ডটো আচলতে প্ৰকাশ কৰা হৈছে এই প্ৰকাশনটো আমাৰ ভাষা প্ৰকাশনৰ তৰফৰ পৰা কৰা হৈছে আৰু আমাক সম্পূৰ্ণৰূপে সহযোগ কৰিছে শিল্পীসকলৰ জীৱনী আনি দিয়া বা গোটাই মেলি সংগ্ৰহ কৰি দিয়া দৰঙী কলাকৃষ্টি উন্নয়ন সংঘৰ সম্পাদক নৱশইকীয়াই আৰু এইখিনিকে মই আচলতে হাত ফুৰাই চমু চমুকৈ তেওঁলোকৰ জীৱনীখিনি এইকাৰণেই ৰাখি থ'লোঁ যে এইটো আমাৰ কাৰণে আটাইতকৈ প্ৰয়োজনীয় তেওঁলোকে যাতে পৰিচয়হীনতাত ভোগ কৰিব নালাগে তাৰ কাৰণে এইটো মোৰ প্ৰথম প্ৰয়াস আৰু মই আশা কৰিম যে অনাগত দিনত বাকী সকলো শিল্পীক সামৰি ইয়াৰ দ্বিতীয়টো খণ্ড নিশ্চয়কৈ প্ৰকাশ ইয়াত দুশতকৈও অধিক শিল্পীক ইয়াত সামৰি লোৱা হৈছে।